এনকাউন্টার হয়েছে, বাকি এনকাউন্টার আজিও দুটা হয়েছে, এইটোতো হয়ে থাকিব। নে এনকাউন্টার হওয়া নাই। এনকাউন্টার কি মানে? এটা এনকাউন্টারের তো কোনো ডিকশনারি মিনিং এ নাই, এটা কি বুঝাইছে এটোতো আমিও বুঝি পোয়া নাই। একেজনেই প্রশ্নকর্তা, একেজনেই উত্তরদাতা, প্রশ্ন একেটাই কিন্তু উত্তর বেলেগ বেলেগ। এনকাউন্টার তো কতো নাই, এটা কোরপরা এনকাউন্টার শব্দটো পালে মই বুঝি না পাও। অসম বিধানসভার বিগত শীতকালীন অধিবেশনত বিধায়ক আশরাফুল হোসেনে প্রশ্ন করেছিল রাজ্য সংঘটিত এনকাউন্টার সন্দর্ভত। তেতিয়া গৃহ বিভাগের উত্তর আছিল 2019-2022 30 নভেম্বরলৈ রাজ্যত এনকাউন্টার শূন্য। একজন বিধায়ক আশরাফুল হোসেনে চলিত বিধানসভাত করিলে একেটাই প্রশ্ন। উত্তরত একেটা গৃহ বিভাগে কলে 2021 মে মাহৰ পৰা 2023 ফেব্ৰুৱাৰীলৈ ৰাজ্যত আৰক্ষীৰ হাতত গুলীবিদ্ধ হৈ 26 জনৰ মৃত্যু হৈছে আৰু 146 জন আহত হৈছে। একেজনেই প্ৰশ্নকৰ্তা, একেজনেই উত্তৰদাতা, একেটাই প্ৰশ্ন অথচ পৃথক কিয় উত্তৰ। বাকী এনকাউণ্টাৰ আজিও দুটা হৈছে, এইটোতো হৈ থাকিব। এনকাউণ্টাৰ কি মানে? এটা এনকাউণ্টাৰৰতো কোনো ডিকশনাৰী মিনিঙে নাই, এটা কি বুজাইছে এইটোতো আমিও বুজি পোৱা নাই। প্ৰথমে মন কৰক বিগত বিধানসভাৰ শীতকালীন অধিৱেশনত বিধায়ক আশৰাফুল হোসেনে কৰা প্ৰশ্নলৈ। এনকাউণ্টাৰ সন্দৰ্ভত সোধাই প্ৰশ্নৰ উত্তৰত গৃহ বিভাগে কৈছিল 2019-2022 30 নৱেম্বৰলৈ ৰাজ্যত এনকাউণ্টাৰ শূন্য। এতিয়া মন কৰক 23 মাৰ্চত অসম বিধানসভাত একেজন আশৰাফুল হোসেনে কৰা প্ৰশ্নলৈ। ইয়াত সোধা হৈছে 2021 বিগত ফেব্ৰুৱাৰী মাহলৈ ৰাজ্যত সংঘটিত এনকাউণ্টাৰৰ বিতং তথ্য প্ৰদান কৰক। ইয়াৰ উত্তৰত গৃহ বিভাগৰ হৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ উত্তৰ 10 মে 2021 তাৰিখৰ পৰা 28 ফেব্ৰুৱাৰী 2023 অসম আৰক্ষীৰ সৈতে হোৱা সংঘৰ্ষত বিভিন্ন জিলাত বৰ্তমানলৈ মুঠ 12 জন অপৰাধী আহত হৈছে, নিহত হৈছে 35 জনৰ। উক্ত সময়ছোৱাত অসম আৰক্ষীৰ হাতত গুলীবিদ্ধ হৈ নিহত 26 জন, আহত 146 জনৰ। তদুপৰি আৰক্ষীৰ জিম্মাৰ পৰা পলাই যাবলৈ চেষ্টা কৰি দুৰ্ঘটনাত পতিত হৈ নিহত হৈছে 5 জন। আৰক্ষীৰ গুলীত নিহতসকলৰ তালিকাও এই উত্তৰত সবিস্তাৰে প্ৰকাশ কৰা হৈছে, কিন্তু প্ৰশ্ন উত্থাপন হৈছে এনকাউণ্টাৰক লৈ বাৰে বাৰে ধাৰণা সলনি হৈছে কিয় মুখ্যমন্ত্ৰীৰ? এনকাউণ্টাৰ চলি থাকিব বুলি কোৱা মুখ্যমন্ত্ৰীয়ে পৰৱৰ্তী সময়ত সোধে এনকাউণ্টাৰ মানে কি? এনকাউণ্টাৰ কি মানে? এতিয়া এনকাউণ্টাৰৰতো কোনো ডিকশ্যনাৰী মিনিঙে নাই, এতিয়া কি বুজাইছে এইটোতো আমিও বুজি পোৱা নাই। এনকাউণ্টাৰটো কতো নাই, এতিয়া ক'ৰ পৰা এনকাউণ্টাৰ শব্দটো পালে মই বুজি নাপাওঁ। একেজন বিধায়কে সোধা প্ৰশ্নত একেটা বিভাগে কয় ৰাজ্যত এনকাউণ্টাৰ শূন্য, কিন্তু একেজন বিধায়কৰ একেটা প্ৰশ্নত পৰৱৰ্তী সময়ত একেজন মুখ্যমন্ত্ৰীয়ে তুলি দিয়া আৰক্ষীৰ হাতত গুলীবিদ্ধ হৈ নিহত হোৱা অপৰাধীৰ অভিযুক্তৰ তালিকা প্ৰশ্ন উত্থাপন হ'ব। এনকাউণ্টাৰৰ নামত মুখ্যমন্ত্ৰীৰ এয়া নিজৰে বিভ্ৰান্তি নে যেতিয়াই যি মন তাকেই তথ্য হিচাপে প্ৰদান কৰিছে মুখ্যমন্ত্ৰীয়ে?